হৈছে থাপনা আগত হৈছে সেন্দুৰি গৈ মোৰ বাছতে কাব কৰিছো সৰুতে এনেকৈ ফুৰিছিলোঁ। অতিপাত গৰমৰ কাৰণে আজি ল'ৰা ছোৱালীখিনি বাহিৰলৈ উলিয়াই আনিবলৈ আমি বাধ্য হৈছোঁ, যিহেতু ভিতৰত বহুত গৰম আৰু ফেনৰ কোনো ফেনেও কাম নিদিয়ে, ফেনৰ বতাহে বাহিৰলৈ উলিয়াই আনিছোঁ। ল'ৰা ছোৱালীখিনি প্ৰকৃতিৰ মাজত থাকি পঢ়ক অলপমান শিকক আৰু ভাল পাইছে, সকলোৱে ল'ৰা ছোৱালী ভাল পাইছে আজি বাহিৰত উলিয়াই আনে এনেকৈ পঢ়াৰ কাৰণে। কোন কোন শ্ৰেণী এতিয়া ইয়াত ক্লাছ ফাইভৰ আছে, ফাইভৰ ল'ৰা ছোৱালীখিনি আছে ইয়াত, পৰৱৰ্তী সময়ত বেলেগ নিশা ইয়াৰ পিছতে ছেকেণ্ড পিৰিয়ডৰ পিছত আমি আকৌ আনিম ল'ৰা ছোৱালীক, বেলেগ ল'ৰা ছোৱালীক আনিম। তেওঁলোকে বাহিৰত চাই আছে, বাহিৰলৈ চাই আছে যে আমাকো আনিব নেকি বাইদেউ, ভাল লাগিছে। বেছি গৰমৰ কাৰণে লৈ এনেকৈ আনি যে উলিয়াই আনো ল'ৰা ছোৱালীক মাটিতে তলত বহাই লৈ, ভিতৰত বহুত গৰম সেইকাৰণে বাইদেউসকলে ইয়াতে বহাইছে চাহ বাইদেউসকলে, বহুত গৰম ভিতৰত। ইয়াত থাকি কেনেকুৱা পঢ়ি কেনেকুৱা লাগিছে? ভালে লাগিছে। গোটেই দিনটো পঢ়িবানে নে অকল অলপ সময় ইয়াত পঢ়িবা? দিনটো পঢ়িবা। ভিতৰত বহুত গৰম আজি, বাহিৰত আজি ভিতৰত বহুত গৰম। এতিয়া বাহিৰত কেনেকুৱা? বাহিৰত ঠাণ্ডা বহুত, বতাহ হৈ আছে। কেনেকুৱা পঢ়ি কেনেকুৱা লাগিছে ইয়াত? ভাল লাগিছে বহুত। হা? ভাল লাগিছে। কোন শ্ৰেণী তোমালোক? ফাইভ। কি পঢ়িলা এতিয়া? অসমৰ পঢ়ি আৰু এটা শব্দত প্ৰকাশ কৰা বিপৰীত শব্দ আমাৰ শব্দ আৰু পঢ়ালে।